হেল্ল' ষ্টুডেণ্টছ ৱেলকাম টু মাইটিউব চেনেল সকলোকে এ বি ও চেনেল আছামিছলৈ স্বাগতম জনাইছোঁ আজি তোমালোকৰ মাজত ক্লাছ টেনৰ ইংলিছ ছাবজেক্টখন আনিছোঁ ফাৰ্ষ্ট ফ্লাইট কাৰণ যিসকল ছাত্ৰ ছাত্ৰীয়ে দুহেজাৰ চৌব্বিছ চনত এছ এছ এল চি এক্সাম দিব সেইসকল ছাত্ৰ ছাত্ৰীসকলৰ বাবে চ' ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ যিটো ইংলিছ ছাবজেক্ট আছে প্ৰথম পেপাৰ যিটো তোমালোকৰ আছে ফাৰ্ষ্ট ফ্লাইট সেই ছাবজেক্টখন তোমালোকে উলিয়াই লোৱা আৰু এইটো ছজেক্টৰ যিটো তোমালোকৰ প্ৰথম এল এটাটো গট আছে আৰু তাৰপিছত যিটো তোমালোকৰ দুই নম্বৰ চেপ্তাৰ আছে নেঞ্চন মেণ্ডেলা লং ৱৰ্ক টু ফ্ৰীডম তাৰপিছত তোমালোকৰ আৰু এটা চেপ্তাৰ আছে তোমালোকৰ এইফালে চোৱা ন নম্বৰ চেপ্তাৰ এটা তোমালোকে চাই লোৱা মেডাম ৰাগ দা বাছ চ' ছাত্ৰ ছাত্ৰীসকল এই তিনিটা চেপ্তাৰৰ পৰা তোমালোকক আজি মই দুহেজাৰ চৌব্বিছ চনৰ ফাইনেল পৰীক্ষাৰ কাৰণে কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্ন দেখুৱাই যাবলৈ চেষ্টা কৰিম গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিবা আৰু আমাৰ চেনেলটোত যদি নতুন কৈ আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখা এনেদৰে সদায় ভিডিঅ'সমূহ তোমালোকে পাই থাকিবা চ' এতিয়া তোমালোকে প্ৰথমৰ পৰা চাই লোৱা তোমালোকক মই দেখুৱাই যাম নতুন চিলেবাছ মতে কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্ন প্ৰথমেদি তোমালোকৰ আহিছে এইফালে চোৱা এ লে এটাৰটো গড ইয়াৰ পৰা কিন্তু এক মাৰ্কত তিনিটা কাটিব আৰু টু মাৰ্কছত দুটা প্ৰশ্ন কাটিব গতিকে টু মাৰ্কছৰ কাৰণে কি কি প্ৰশ্নকেইটা আছে তোমালোকক চাই দি আছোঁ আমি কি কি শিকিব লাগিব টু মাৰ্কছত দুটা প্ৰশ্ন কাটিব এ লেটাৰটো গড যিটো চেপ্তাৰ আছে ইয়াৰ পৰা গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে ইয়াৰ পৰা যদি শিকিবলগীয়া আছে তেন্তে পাঁচ নম্বৰ চেপ পেজটো চোৱা পাঁচ নম্বৰ পেজত তোমালোকৰ আছে তোমালোকে চাই লোৱা ইয়াৰ পৰা দুই নম্বৰ কুৱেশ্যনটো শিকিবা আৰু তিনি নম্বৰ কুৱেশ্যনটো তোমালোকে শিকিবা দুই আৰু তিনি এই দুটা প্ৰশ্ন টু মাৰ্কছৰ কাৰণে বহুত দৰকাৰী তাৰপিছত তোমালোকে যদি পাৰা এইফালে আৰু এটা প্ৰশ্ন তোমালোকৰ আছে পেজ নম্বৰ হ'ল ছিক্স ইয়াৰ পৰা এক নম্বৰ যি প্ৰশ্নটো আছে এক নম্বৰ প্ৰশ্নটো যদি তোমালোকে পাৰা তেন্তে শিকি ল'বা টু মাৰ্কছৰ কাৰণে দৰকাৰী প্ৰশ্ন আৰু পেজ নম্বৰ হ'ল তোমালোকৰ পেজ নম্বৰটো হৈছে তোমালোকৰ ছেভেন ছেভেনৰ পৰা তোমালোকে যদি শিকিবলগীয়া আছে তেন্তে দুই নম্বৰ কুৱেশ্যনটো আৰু তিনি নম্বৰ কুৱেশ্যনটো শিকিবা বহুত দৰকাৰী প্ৰশ্ন তাৰপিছত তোমালোকৰ চেপ্তাৰ নেনচল মেণ্ডেলা লং ৱাৰ্ক টু ফ্ৰীডম ইয়াৰ পৰা তোমালোকৰ এক মাৰ্কৰ কাটিব তিনিটা টু মাৰ্কছৰ কাটিব এটা গতিকে টু মাৰ্কছৰ কাৰণে কি কি গুৰুত্বপূৰ্ণ প্ৰশ্ন ইয়াত দিয়া আছে বা আহিব পাৰে তোমালোকক দেখুৱাই যাবলৈ চেষ্টা কৰিম তোমালোকৰ পেজ নম্বৰ হ'ল ঊনৈশ নাইনটিন ইয়াৰ পৰা যদি তোমালোকে শিকিব বিচৰা তেন্তে চাৰি নম্বৰ আৰু পাঁচ নম্বৰ দুটা প্ৰশ্ন তোমালোকে চাই থবা বহুত দৰকাৰী প্ৰশ্ন এটা সি যাব পাৰে তাৰপিছত যদি শিকিব বিচাৰিছা টুৱেণ্টি ওৱানত পেজ নম্বৰ ইয়াৰ পৰা এক নম্বৰ প্ৰশ্নটো শিকিবা আৰু যদি শিকিব বিচাৰিছা তেন্তে তোমালোকে চাৰি নম্বৰ প্ৰশ্নটো শিকিবা দৰকাৰী প্ৰশ্ন দুটা প্ৰশ্ন ইয়াৰ পৰা শিকিবা আৰু এইফালে আৰু আছে তোমালোকৰ পেজ নম্বৰ হ'ল টুৱেণ্টি ফ'ৰ ইয়াৰ পৰা যদি শিকিব বিচাৰা তেন্তে এটা প্ৰশ্ন শিকিবা এক নম্বৰ হোৱাট টুইন অব্লিকেশ্যনছ ডাষ্ট মেণ্ডেলা মেনশ্যন এইটো শিকিলেই হ'ল এতিয়া তোমালোকক মই মেডাম ৰাইটছ দ্য বাছ যিটো আছে তোমালোকৰ সেই চেপ্টাৰলৈ গৈ আছোঁ সেইটোৰ পৰা কিছুমান প্ৰশ্ন দেখুৱাই যাবলৈ চেষ্টা কৰিম তোমালোকে স্ক্ৰিপ্ট নকৰাকৈ চাই থকা আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখা নদৰে সদায় ভিডিঅ'সমূহ তোমালোকে পাই থাকিবা এয়া চোৱা তোমালোকৰ আহিছে ন নম্বৰ চেপ্তাৰ মেডাম ৰাইড দ্য বাছ ইয়াৰ পৰা টু মাৰ্কছৰ এটা কাটিব আৰু ওৱান মাৰ্কছৰ দুটা কাটিব গতিকে টু মাৰ্কছৰ কাৰণে কি ইম্পৰ্টেণ্ট আছে প্ৰশ্ন আমি তোমালোকক চাই দি আছোঁ চ' ছাত্ৰ ছাত্ৰীসকল ইয়াৰ চোৱা যদি তোমালোকে শিকিব বিচাৰিছা তেন্তে শিকিবা এশ ঊনৈছ নম্বৰ পে'জত আছে ইয়াৰ পৰা দুই নম্বৰ কুৱেশ্যনটো চাবা আৰু তিনি নম্বৰ কুৱেশ্যনটো তোমালোকে চাবা ইয়াৰ পৰা দুটা কুৱেশ্যন চালেই হ'ল আৰু যদি শিকিব বিচাৰিছা সেইটো চেপ্তাৰৰ পৰা তেতিয়াহ'লে তোমালোকে পেজ নম্বৰ হ'ব এশ বাইছ

এইবাৰো অহা অহাৰ সম্ভাৱনা আছে গতিকে এশ পঁচিছ নম্বৰ পেজত দুই আৰু তিন এই দুটা প্ৰশ্ন তোমালোকে ইয়াৰ পৰা চাই থ'বা আজি ছাত্ৰ ছাত্ৰীসকলে এই তিনিটা চেপ্তাৰৰ পৰা দিলোঁ এই ফাৰ্ষ্ট ফ্লাইক কিতাপৰ পৰা ইংলিছৰ প্ৰথম যিটো তোমালোকৰ পেপাৰ আছে ইয়াৰ পৰা এইকেইটাই দিলোঁ কমন প্ৰশ্ন আজি এইখিনিকৈয়ে সমাপ্ত কৰিলোঁ ধন্যবাদ